নমস্কাৰ অসমৰ বাটাকেটা চেনেললৈকে আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম সলকাতাৰ যিটো ৱাটাৰফল আছে সেইটো দেখুৱাবলৈ চেষ্টা কৰিম। আমি আগৰ ভিডিঅ'টো দেখুৱাইছিলোঁ আপোনাৰ চানডুবি ৰাভা আসাম সাহিত্য সাহিত্য পৰিষদৰ এই অঞ্চলবোৰ সঁচাকৈ ভাললগীয়া পাহাৰীয়া অঞ্চল। গতিকে আগৰ ভিডিঅ'টো চানডুবি দেখুৱাইছিলোঁ, এইবাৰ দেখুৱাম আপোনালোকক সলকাতাৰ যিটো ৱাটাৰফল আছে সেইটো দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু গুৱাহাটীৰ পৰা যদি আপোনালোকে আহিব বিচাৰে যে গুৱাহাটীৰ পৰা বেছি দূৰ নহয়, গোটেই ওচৰ বুলি ক'ব পাৰি, 61 কিলোমিটাৰমান হ'ব। গতিকে বেছি দূৰ নহয় আৰু পাহাৰুৱা ঠাই, আৰু সেই সময়ত যিহেতু বৰষুণ দিছিলে গতিকে এই গ্ৰীষ্মকালীন বা এই গৰমৰ জুলাই মাহতো ইমান গৰমৰ মাজতো সেই ঠাইত বৰষুণ দিয়াৰ কাৰণে এনেকুৱা এটা পৰিৱেশ হৈছিল, মানে ঠাণ্ডা লাগি গৈছিলে দেহাত। বৰষুণ পৰিয়েই হওক বা এটা শ্বিলঙৰ বতৰৰ নিচিনা এটা বতৰৰ পৰিৱেশ আছিলে। গতিকে আজি আপোনালোকক লৈ যাম সলকাতাৰ যিটো পাহাৰুৱা ৰাস্তাৰ মাজে মাজে সলকাতাৰ যিটো ৱাটাৰফল আছে তালৈকে লৈ যাম। গতিকে ভিডিঅ'টো চাই থাকিব, কি সুন্দৰ পৰিৱেশ, পাহাৰুৱা ঠাই, আৰু আপুনি ভাল পাব। আহিলে নিশ্চয় ভাল পাব, বেছি দূৰ নহয় যিহেতু, আৰু মানে ৰাস্তাটোত গৈয়ে ভাল লাগে। সৰু ৰাস্তাটো বহুত বহল নহয়, কিন্তু সৰু যদিও এটা মানে প্ৰাকৃতিক পৰিৱেশৰ মাজে মাজে পাহাৰৰ মাজে মাজে যিহেতু যোৱা যায়, গতিকে ভাল লগা এটা পৰিৱেশ, ভাল লাগে। বিশেষকৈ বাইকেৰে জাৰ্ণি কৰে, আমি বাইকেৰে জাৰ্ণি কৰিছিলোঁ, গতিকে বাইকেৰে বেছি ভাল লাগে। আৰু আপোনালোকে আহিব, ভাল পাব। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। মই ইয়াৰে ৱাটাৰফলটোৰ গোটেই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়ালৈকে যিমান হিল এৰিয়া বা পাহাৰুৱা অঞ্চল ঘূৰিছোঁ, তো সকলোতে মানে চাফ চিকুণৰ ওপৰত বেছি গুৰুত্ব দিয়ে তেওঁলোকে, যিহেতু এই ঠাইবোৰৰ জনবসতি পাতল হয় আৰু ঠাইবোৰ হেলনীয়া হয়, গতিকে ইয়াৰ চাফ চিকুণটো বেছি হয়। তথাপিও তাৰ উপৰিও কিন্তু মানুহখিনিও বহুত সজাগ চাফ চিকুণক লৈ পেলাই। ৱাটাৰফলটো এইফালে আছেনে বাবা? বাপৰে বাপ, গমে নাপায়। আমি ৱাটাৰফল চাবলৈ চেষ্টা কৰি আছোঁ। ৱাটাৰফল টিকেট কাউণ্টাৰ ইয়াতে বাইকৰ নে হেৰি তালৈকে যোৱা? অঁ দিয়ক, দুটা দিয়ক। কি নাম কয় এইটো ৱাটাৰফল? চলকাদাৰী। গাঁৱৰ নাম হ'ল বাৰীগাঁও। গাঁৱৰ নাম হ'ল বাৰীগাঁও। চলকাদাৰী বুলি কয় নে? চলকাদাৰী বুলি কয় নে ৱাটাৰফলটো? আৰু গাঁওখনৰ নাম? ধুনীয়া। ইয়াতে টিকেট কাউণ্টাৰত টিকেট ল'ব লাগিব, তাৰপিছত এটা গাড়ীখন পাৰ্ক কৰিলোঁ আমি, আৰু এটা কাৰ পাৰ্কৰ কাৰণে আছে। আমি গৈ থাকিম এতিয়া। বনাইছে নেকি? এইটো কলৰ, কি কলৰ এইটো? মণিপুৰী কল, জাৰ্মানী কল। অঁ এইটো কলৰ চিপছ দেই, খাম এইটো। কলৰ চিপছ খাই যায় আছে, কলৰ চিপছ ঘৰত বনাইছে, ধুনীয়া বনাইছে একদম হোমমেড। এইটো হৈছে ৱাটাৰফল, মানে অলপ দূৰৰ পৰা দেখুৱাইছে আপোনালোকক, নিশ্চয় ওচৰলৈকে যাবলৈ চেষ্টা কৰিম। গতিকে আজি বৰষুণ দিয়াৰ কাৰণে হয়তো পাহাৰুৱা মাটিবোৰ খহি অহাৰ কাৰণে পানী কালতো তেনেকুৱা হৈছে, আৰু আনদিনাখন যে পানী মানে নিজৰা পানী আপোনালোকে গমে পায় কেনেকুৱা চিকচিকীয়া ধুনীয়া হয়। গতিকে আজি আপোনালোকক সেই পানীটো দেখুৱাব নোৱাৰিম, যিহেতু বৰষুণ দি আছে, হঠাতে বৰষুণ আহিলে, গতিকে বৰষুণ দি আছে, পাহাৰুৱা মাটিবোৰ খহি অহাৰ পানীটোৰ কালাৰটো এনেকুৱা হয়। গতিকে চাই থাকিব। আমি ওপৰলৈ যাবলৈ চেষ্টা কৰিছোঁ, আৰু ওপৰৰ পৰিৱেশ ওপৰৰ পৰা আপোনালোকক দেখিবলৈ চেষ্টা কৰিম, ভাল পাব। ৱাটাৰফল, আৰু আমি দুটাই উপস্থিত আছোঁ, আৰু আপোনালোককো দেখুৱালোঁ। বৰষুণ হোৱাৰ কাৰণে অলপ ৰঙচুৱা হৈছে, মানে পাহাৰৰ মাটি সেইকাৰণে অলপ বেলেগ দেখা হৈছে। এটা সুন্দৰ পৰিৱেশৰ মাজত আছে, একদম ধুনীয়া লাগিছে, কেনে লাগিছে? একদম আহিব কেতিয়াবা, ওচৰতে হয়, বহুত দিন নহয়, গতিকে আহিব ভাল লাগে। একদম মানে ৰ'দ বতৰটো বেছি পৰিষ্কাৰ হ'ব, ৰ'দ বতৰ পৰিষ্কাৰ হ'ব, এতিয়া বৰষুণ দিয়াৰ কাৰণে এনেকুৱা হৈছে। এয়া নিজৰাটোৰ চাৰিও চাইডে মানে ধুনীয়া পৰিৱেশ এটা আছে, আৰু ওপৰৰ পৰা পানীটো বৈ গৈছে ধুনীয়াকৈ, আৰু ইয়াতে ফটো উঠিব পাৰি। আগৰ শিল তাত ধুনীয়াকৈ ফটো মানুহ বহুত আহে, আৰু এটা পিকনিক প্লেচ হয় গোটেই ওচৰতে। কিন্তু এতিয়া ভাল লাগে, এতিয়া ভাল লগাৰ কাৰণে যিহেতু বতৰটো এতিয়া মানে
পাহাৰবোৰ পূৰা গছ গছনিবোৰে ভৰি আছে। এইটো মই ফটো উঠাত ব্যস্ত, সেয়া দেখুৱাইছোঁ আপোনালোকক, এই ফটো উঠাত ব্যস্ত পুৰা। এই যে পানীৰ শব্দবোৰ সঁচাকৈ একদম শিহৰণকাৰী মজা শব্দ, ভাল লাগে নিজৰা শব্দ। এই ৰাভা হাছং সাহিত্য শাসিত পৰিষদৰ এটা বস্তু মানিব লাগিব, মানে হেঙাৰৰ কাষে কাষে এনেকুৱাকৈ ধুনীয়াকৈ ডাষ্টবিনৰ ব্যৱস্থা কৰিছে। এয়া ডাষ্টবিন আমি পেলালোঁ, ডাষ্টবিনৰ ব্যৱস্থা কৰিছে আৰু বঢ়িয়া ধুনীয়া মানে চাফা, ঠাইবোৰ চাফা, ধুনীয়াকৈ সিহঁতে চাফাৰ মানে চাফ চিকুণৰ ওপৰত অধিক গুৰুত্ব দিয়ে। এয়া ডাষ্টবিন হেঙাৰৰ কাষে কাষে লগাই থোৱা আছে, ধুনীয়া এটা পৰিৱেশ। মানে মই আৰু এটা বস্তু দেখালোঁ, এয়া দেখিছে ধুনীয়াকৈ ৰাখি থোৱা আছে। ইয়াত ভিতৰত কি আছে? হা? চাওক মাগুৰ মাছ আছে ভিতৰত, ধুনীয়া ফ্ৰেছ মাগুৰ মাছ। এনেকৈ আপোনালোকক ৰাভা হাছং সাহিত্য শাসিত পৰিষদৰ এয়া সলকাদাৰী যিটো ৱাটাৰফল আছে সেইটো দেখুৱালোঁ আপোনালোকক। গতিকে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। যদি নতুনকৈ চেনেলটোত আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভাল ভাল ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। এনেকুৱা ভাল ভাল পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। পৰৱৰ্তী পৰ্যায়ত এনেকৈ মৰম দি যাব, আপোনালোকৰ মৰম পালে নিশ্চয় আগুৱাই যাব পাৰিম। ধন্যবাদ।